কবিতাৰ শিৰোনাম এটি অভিশপ্ত শৰৎ। শেৱালিৰ সুবাস যেতিয়া চৌদিশে বিয়পিবলৈ ধৰে, কুঁৱলী ফালি ফালি বেলিৰ কিৰণ ধৰালৈ নামি আহে, তেতিয়াই মোৰ মনলৈ আহে এটি অভিশপ্ত শৰৎ, এটি অভিশপ্ত শৰৎ। আজি মনলৈ আহে অভিমানী দুচকুত মাথো নিগৰিছিল অশ্ৰু, এক তিতা কেঁহা অনুভৱ। কিন্তু ভাল লাগিছিল মোৰ। আজিও দুচকু সেমেকি উঠিছে, সেয়া যেন এক স্মৰণীয় অতীত। সুখৰ সাগৰত তুমি বিলীন হৈ পৰা, তোমাৰ নামত সদায় জ্বলাই দিওঁ এগছি বন্তি। বৰকৈ মনলৈ আহি আছে জানা, সেই অভিশপ্ত শৰতে কাল ৰূপ ধৰা দিন কেইটি।